समन्वय प्रदेशना अच्छी भी हमी की कर जानेसना अच्छी हमी और मकम कर सारी सभी চিকেন মিট আর এটি আছে সালাড এটা আছে এটি খাবি এই নাকি প্রার্থনা করবো শো করব কাজে আজি নিমিলে মোৰ ব্ৰেণ্ডত নাই আছে কথা আৰু ফৰ্মৰ ভিডিঅ'চ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব না এতিয়া আমি লাৰ লুকাইছ আছে আৰু আকৌ মই তাৰবাবে এনিৱে নেক্সট টাইম আৰু লুক কৰিব ঠিক আছে এণ্ড অল দ্য বেষ্ট এণ্ড পিছ পায়।